नमस्कार दिन शुरोनम स्वागत स्टुडियोत मैं जयंत माधव गोस्वामी चार बसर अंत महानगर मुक्ति हल बैद्युतिक श्मशान कि बैद्युतिक श्मशान मुक्ति पीछते सोशियल मीडिया सृष्टि है तीव्र धुमुहार किंतु क्य डॉक्टर बाणीकान्त काकतीर बैद्युतिक श्मशान सोमवार महानगर उलुबारी श्मशान मुक्ति करार पीछते धुमुहार सृष्टि हल सोशियल मीडिया एगराकी प्रातस्मरणीय व्यक्तिर नामेरे श्मशानर नामकरण करक लৈ सृष्टि हल वितर्क समालोचनात हेमानी सरकारे ললে সিদ্ধান্ত উলুবাৰী শ্মশানৰ পৰা আঁতৰোৱা হ'ব বাণীকান্ত কাকতিৰ নাম মুকলিৰ 24 ঘণ্টাৰ ভিতৰতে নামফলক আঁতৰোৱাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী সোমবাৰে গুৱাহাটীত উত্তৰ পূবৰ প্ৰথমখন বৈদ্যুতিক শ্মশানৰ শুভাৰম্ভ কৰিছিল মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য জিএমডিয়ে নিৰ্মাণ কৰা শ্মশানখনৰ উদ্বোধনৰ পিছতেই নামকৰণক লৈ সৃষ্টি হল বিতৰ্ক ছ'চিয়েল মিডিয়াতো ভিন্নজনে চৰকাৰক কৰে সমালোচনা समग्र विषय तो मुख्यमंत्री दृष्टिगोचर हर पीछते मुख्यमंत्री तत्कालीन भावे श्मशान डॉक्टर बाणीकान्त काकतीर नाम फलक उठा दी निर्देश प्रदान कर विभाग करपक्ष जो कल उलुबारी श्मशान उद्बोधन श्मशान उद्बोधन कर पीछे श्मशान नाम डॉक्टर बाणीकान्त काकतीर नामे रखा है विषय तो विभिन्नजने टेलीफोन कर अवगत हर लगे माननीय मुख्यमंत्री आम विषय तो तत्काले जो कल माननीय मुख्यमंत्री विभाग करपक्ष निर्देश दिए जे बरेण्य व्यक्ति भाषा साहित्य पुरोधा और भाषा स्वतंत्र भाषा हिसाब से राष्ट्रीय पर्याय दांगी धरा आसामीज इट्स फर्मेशन एंड डेभलपमेंटर जोगेद डॉक्टर बाणीकान्त काकतीर नमस्य व्यक्तिजन नाम तरह आतरबले मुख्यमंत्री डावरिया विभाग करपक्ष तत्काल निर्देश दिए और जो कल निर्देश तो मुख्यमंत्री निर्देश क्रमे बलबत् पांच कोटी न लाख टका व्यय चार बस अंत जि एम डिये सम्पूर्ण उत्तर पूबर प्रथम बैद्युतिक श्मशान कैमेरा पर्सन अंजन सहित भास्कर हजरीका न्यूज 18 नर्थ इस्ट महानगरी सुरर टार्गेट करोना आक्रांत परियाल मालिगावत करोना आक्रांत एटा परियालत कोनो नथकार सुजोग लৈ सुरे चलाले लुटपाट करोना आक्रांत पिता पुत्र आरोग्य हय घरलৈ उभतार पिछत पोहरलৈ आहे ए सुरी कांडर घटना सुरर भय नाय मारात्मक कोविडलৈ कोविड आक्रांत परियालर घरत लुटपाट चलाय सुरे देखुवाले मरहा कोविड आक्रांत मालिगावर रेलवे कर्मचारी दीपक दासर रेलवे क्वार्टार चला चुर लुटपाट कांडे हतचकित तुलिसे चारिया आटाक कोविड पजिटिव हर घर तला मारि चिकित्सालय भर्ती चार जुलईर घर ना कोविड पजिटिव हुआ एक परियालटर सदस्य सोमवार चिकित्सालय दीपक दास और पुत्र आरोग्य लाभ कर घर प्रवेश कर पीछते गम पाए चुरीकांडर कथा सोनर गहना नगद धन लैपटप डीएसएलआर कैमेरा के धरी विभिन्न सामग्री लुटी निये चुरे परियालटोर सन्देह ए चुरी कार्यत जड़ित चुबुरीरे कोनो लोक मालिगावर पर पार्थप्रतिम दास न्यूज 18 नर्थ ईस्ट बानर संहारी रूप उजनी नामनीत सकोते बानर संहारी रूप तार मजते बानर कोबाल सूत उठी जो दूटा भयंकर दृश्य केमेरत बंदी हो रहा दूटा दृश्य बुकु कपाब आपनारो तलत कोबाल सूत ऊपर चारिडाल तमोलर एखन हाकु हाकुर ऊपर मटर साइकेल सह पार हुइछे जुवक एजन दुयो पारते मानु सको युवक ल्यस्त कोनोए कैसे लाहे लाहे जा कोनोए कैसे बेगेरे जा मटर साइकेले लाहे लाहे आगुआई युवक पार हो शेष मुहूर्त संघटित हल घटना आगजगा नामि गल हाकुर एका अघटन दस बार जन मानुर चकुर आगते कोबाल सूते उठवा निले युवक भिडिओ भाइरल सोशल मीडिया
কিন্তু কি হল যুবকজনের কত সংগঠিত হয়েছিল এই ঘটনা নিউজ এইটিনের সাংবাদিকে পোহরলে আনিছে ঘটনার সবিশেষ ঘটনাটা সংগঠিত হয়েছে দরঙ্গর কলাইগাঁও হাকতোলা নদীর বাঢ়নী পানিয়ে ছিঙিলে বোকরাজারের গড়কাপ্তানি পথ সিগা পথর ওপরের হাকুরে মটর সাইকেলে পার হওয়ার সময়তে সংগঠিত হল এই দুর্ঘটনাটো। যুবকজন কিছু দূর উঠি গলেও স্থানীয় লোকে উদ্ধার করলে যুবকজনক রঙিয়ার মহকুমাধিপতি পথর শৌলমারিটো সংঘটিত হয়েছে আন এক অঘটন বানর প্রবল সোঁতত উঠি গল এজন যুবক তৎ মুহূর্ততে লাগিল ভুয়া ধোয়া চকুৰ সন্মুখৰে পৰা উদ্বাই নিয়া যুৱকজনক উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিলে বহুজনে কিন্তু তেতিয়ালৈ বহু দূৰলৈ উদ্বাই লৈ গ'ল যুৱকজনক ততাতৈয়াকৈ NDRF বাহিনীয়ে চলালে উদ্ধাৰ অভিযান উদ্ধাৰ হ'ল যুৱকজন যুৱকজন ৰঙিয়াৰ বনগাঁৱৰ হবিফুল ৰহমান অতি কম সময়ৰ ভিতৰতে NDRF বাহিনীয়ে ঘটনাস্থলত উপস্থিত হোৱাত সুকলমে উদ্ধাৰ হ'ল হবিফুল হম জৈছে বোট কি তৈয়াৰি কৰি ৰহে থে পানী মে উতাৰে যাবলৈ কে লিয়ে গাঁও মে তব তক হমনে ইয়াত দেখা আৱাজ আই কি এক আদমী ডুবনে কা পানী কা কাৰণ মে বহ গয়া তো উসকো বচানে কে লিয়ে তৎকাল হমাৰি বোটে নে দৌড়া আৰু যা কৰকে লাইফ বয় কো ফেক কৰকে হমনে উসকো লাইফ সার্কি লাইফ ৰিসি কৰকে লায়া বচা এ আদমী থা বনগাঁও ৰঙিয়া কা ইয়াৰ পৰা আপোনাৰ সিষ্টাৰ কে গাঁও মে আয়া থা তো ওহাঁ সে ৱাপাছ আ ৰহা থা ৰঙিয়া যাবলৈ কে লিয়ে মঙ্গলদৈৰ পৰা নবজ্যোতি মহন্ত আৰু ৰঙিয়াৰ পৰা ইনামুল ইছলাম নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ পিছত গোলাঘাট জিলা কাৰাগাৰত গণসংক্ৰমণ গোলাঘাট জিলা কাৰাগাৰত 30 জনৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ 30 গৰাকীৰ ভিতৰত 24 গৰাকী কয়দী আক্ৰান্ত হৈছে কোভিড-19ত গোলাঘাট জিলা কাৰাগাৰত হাহাকাৰ 30 জন লোকৰ শৰীৰত ধৰা পৰিল কোভিড-19 ইয়াৰ ভিতৰত 24 জন কয়দী আৰু 6 জন জেলৰ কৰ্মচাৰী মঙ্গলবাৰে স্বাস্থ্য বিভাগে ৰেপিড টেষ্টৰ জৰিয়তে চলোৱা পৰীক্ষাত পোহৰলৈ আহে এই ফলাফল কাৰাগাৰৰ 49 জন লোকৰ নমুনা পৰীক্ষা কৰিছিল জিলা স্বাস্থ্য বিভাগে জিলা কাৰাগাৰৰ কৰ্তৃপক্ষৰ অৱহেলাৰ বাবেই কয়দীৰ মাজত গণসংক্ৰমণৰ আশংকা বিভিন্ন জিলাৰ পৰা ধৰি অনা অপৰাধীক কোনো ধৰণৰ টেষ্ট নকৰাকৈ কাৰাগাৰত ৰখাৰ বাবেই পূৰ্বৰে পৰা কাৰাগাৰত থকা কয়দীৰ মাজত কৰোণা সংক্ৰমণৰ সন্দেহ কয়দীসকলৰ বাবে কাৰাগাৰৰ ভিতৰতেই অস্থায়ী কোভিড চিকিৎসালয় নিৰ্মাণ কৰিছে জিলা প্ৰশাসনে কাৰাগাৰত সুকীয়াকৈ নিৰ্মাণ কৰা অস্থায়ী কোভিড চিকিৎসালয়ত চিকিৎসকৰ উপৰিও আছে নাৰ্ছ স্বাস্থ্যকৰ্মী এই কথা জানিবলৈ দিছে উপায়ুক্ত বিভাস চন্দ্ৰ মুদিয়ে গোলাঘাট জিলা কাৰাগাৰত উপস্থিত হৈছে দণ্ডাধীশ আৰু জিলা স্বাস্থ্য বিভাগৰ লোক কয়দীবিলাকৰ পৰা আমি সব ললোঁ টোটেল 49 আমি লৈছোঁ 49ৰ ভিতৰত 30 জনৰ পজিটিভ আহিছে এইটো আটাইতকৈ ভয়ংকৰ কথা হৈছে ইয়াৰ পৰা এটাই কথা বুজা যিসকল বাহিৰৰ পৰা মানে কয়দী আহে ইয়ালৈ সেই কয়দীবিলাকক স্বাব টেষ্ট নকৰাকৈ ইয়াত ভৰোৱাৰ কাৰণে তেনেকুৱা ধৰণৰ এটা পৰিৱেশ সৃষ্টি হৈছে বুলি আমি ভাবিছোঁ গোলাঘাটৰ পৰা ইউনিছ আলী নিউজ 18 অসম নৰ্থ ইষ্ট আৰু কৰোণাৰ হটস্পট হোৱাৰ পাছতো গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত একেটা কোঠাতে ৰখা হৈছে 50 জনকৈ কয়দীক এই বিস্ফোৰক অভিযোগ খোদ কয়দীৰ কয়দীৰ এখন চিঠিয়ে এতিয়া তোলপাৰ লগাইছে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰচৰাত কৰোণাৰ হটস্পট হৈ পৰিছে কেন্দ্ৰীয় কাৰাগাৰ কেন্দ্ৰীয় কাৰাগাৰক 5 জুনত প্ৰথমবাৰৰ বাবে কৰা হৈছিল কণ্টেইনমেণ্ট জ'ন পুনৰ ৰোগীৰ সংখ্যা বৃদ্ধি পোৱাত কেন্দ্ৰীয় কাৰাগাৰখন দ্বিতীয়বাৰৰ বাবে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে কিন্তু ইয়াৰ মাজতেই উন্মোচন হৈছে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ এক ভয়ংকৰ তথ্য এজন কৰোণাত আক্ৰান্ত কয়দীৰ এখন চিঠিয়ে উন্মোচিত কৰিছে কেন্দ্ৰীয় কাৰাগাৰৰ বন্ধ কোঠাৰ ভয়ংকৰ ঘটনা যোৱা নিশা কেন্দ্ৰীয় কাৰাগাৰৰ পৰা কোভিড-19ত আক্ৰান্ত 39 জন লোকক বাছযোগে হস্পিটেললৈ নিয়াৰ সময়তেই সাংবাদিকক উদ্দেশ্যি এখন চিঠি দলিয়াই দি যায় দুদুল দাস নামৰ এজন কয়দীয়ে এই চিঠিখনে হতভম্ব কৰি তুলিছে সচেতন লোকসকলক চিঠিত কয়দীজনে উল্লেখ কৰিছে বহু ভয়ংকৰ অভিযোগ চিঠিখনত কয়দীজনে লিখিছে জেলৰ ভিতৰত 95% কোভিড-19 হৈছে এতিয়ালৈকে টেষ্ট কৰা নাই সকলোৰে
তেওঁলোকক বিগত 40 ঘণ্টাৰ পৰা টেষ্ট কৰি পজিটিভ অহাৰ পিছত পেলাই থৈছিল। কোনো ট্ৰিটমেণ্ট আৰু ডায়েট দিয়া নাই। আনকি জেল কৰ্তৃপক্ষই একো নাজানো বুলিহে উল্লেখ কৰিছে। কেন্দ্ৰীয় কাৰাগাৰত আবদ্ধ হৈ থকা কয়দীৰ এখন চিঠিয়ে এতিয়া সমগ্ৰ অসমতে কঁপাই তুলিছে। সেই চিঠিখনত আছে বহু ভয়ংকৰ তথ্য। সেই চিঠিখনত উল্লেখ আছে কেইবাটাও কেন্দ্ৰীয় কাৰাগাৰ কৰ্তৃপক্ষৰ হেমাহি তথা বিসম্বাদৰ কথা উল্লেখ কৰিছে পোনে পোনে। যে চিঠিখনত উল্লেখ কৰিছে যিসকল কয়দী আছে কয়দীসকলক মৃত্যুৰ সৈতে খেলা কৰা হৈছে, য'ত 2 ফুট দূৰত্ব নাথাকে তেনেদৰে ৰখা হয় কয়দীসকলক, তাৰ বিপৰীতে একেটা কথাতে ৰখা হয় 50 জনকৈ লোক। চিঠিখনত লগতে উল্লেখ কৰা আছে We are also human being. কয়েদীৰ এই চিঠিখনে এতিয়া সৃষ্টি কৰিছে ব্যাপক চাঞ্চল্য। মুক্ত মনে জেললৈ বহু লোক অহা যোৱা কৰি আছে বুলিও অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকসকলে। গুৱাহাটীত ভয়ানকভাৱে কৰোণা সংক্ৰমণ হৈছে। এই মুহূৰ্তত কেন্দ্ৰীয় কাৰাগাৰ যদিও আবদ্ধ এলেকা হিচাপে ঘোষণা কৰিছে, তথাপিতো আপোনালোকে চাওক ভিতৰৰ পৰা এই মুহূৰ্তত চাইকেল লৈ মানুহ বাহিৰলৈ ওলাই আহি আছে। ইয়াৰ পৰা যথেষ্ট ধৰণে গণ সংক্ৰমণ হোৱাৰ আশংকা আছে। আমি স্থানীয় বাসিন্দাসকলে ভয়ানকভাৱে ভয় খাই আছোঁ। বশিষ্ঠৰ পৰা উৎপল হালৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বিধায়ক শিলাদিত্য দেৱৰ ওলোটা খৰ, বিজেপিৰ পৰা পদত্যাগ কৰাৰ কথা কোৱা নাছিল বুলি তেওঁ মন্তব্য কৰে। বিজেপিৰ পৰা অৱসৰ লোৱাৰ কথাহে হেনো তেওঁ কৈছিল। সংবাদমেল পাতি বিধায়ক শিলাদিত্যৰ ওলোটা খৰ, বেলেগ দলত যাম বুলি মই কোৱা নাই, এসপ্তাহ ধৈৰ্য ধৰিবলৈ কৈছে কেন্দ্ৰীয় নেতৃত্বই। গোবিন্দ পূৰ্গায়স্থই কল কৰিছিল বিজেপিৰ নীতি সলনি হোৱাত দুখ পাইছোঁ বুলিও সংবাদমেলত মন্তব্য কৰি শিলাদিত্যই কয় দাম দৰ কৰিবলৈ অৱসৰৰ কথা কোৱা নাই তেওঁ। বিজেপিৰ পৰা পদত্যাগৰ কথা ঘোষণা কৰি ওলোটা খৰ বুজাই বিজেপিৰ বিধায়ক শিলাদিত্য দেৱৰ বিজেপিৰ পৰা পদত্যাগ কৰাৰ কথা হেনো তেওঁ কোৱা নাছিল, বিজেপিৰ পৰা অৱসৰ লোৱাৰ কথাহে হেনো তেওঁ কৈছিল। সংবাদমেল পাতি বিধায়কগৰাকীয়ে এই ওলোটা খৰ প্ৰদৰ্শন কৰে, বেলেগ দলত যাম বুলি তেওঁ কোৱা নাই, এসপ্তাহ ধৈৰ্য ধৰিবলৈ কৈছে কেন্দ্ৰীয় নেতৃত্বই। গোবিন্দ পূৰ্কায়স্থই তেওঁলৈ কল কৰিছিল বিজেপিৰ নীতি সলনি হোৱাত তেওঁ দুখ পাইছে আৰু দৰ দাম কৰিবলৈ অৱসৰৰ কথা কোৱা নাই বুলিও আজি ওলোটা খৰ মাৰে শিলাদিত্যদেৱে। ৰাজ্যিকৰ কোনেও হয়তো আপোনাৰ লগত যোগাযোগ কৰা নাই, কিন্তু জ্যেষ্ঠ যিবিলাক পুৰণি বিজেপি যিবিলাকে আজিৰ দিনত বিজেপিক উঠাইছে সেইসকলে হয়তো আপোনাৰ লগত যোগাযোগ কৰিছে, লৈছে খবৰ? হয়, মোক ৰাজেন গোহাঁই ডাঙৰীয়াই ফোন কৰিছে, মোক ৰমেন ডেকা ডাঙৰীয়াই ফোন কৰিছে, মোক কবিন্দ্ৰ পূৰ্কায়স্থ যোনে মোক বিজেপিৰ আনিছে, ৰাজনীতিৰ মজিয়াত মোক আনিছে হাত ধৰি পেলাই, তেওঁ মোক ফোন কৰিছে। তাৰপিছত বহুত আমাৰ বিধায়কসকলে ফোন কৰিছে, তাৰপিছত আৰু জ্যেষ্ঠ নেতৃবৃন্দসকলে কৰিছে। মই যেতিয়া ফোন কৰিছোঁ তাৰ মাজতে মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই ফোনত পাইছোঁ, তেওঁক কৈছোঁ, আমাৰ দিলীপ শইকীয়া ডাঙৰীয়া ফোন কৰিছে, তাৰপিছত তেনেকৈ আমি কেইজনমানৰ লগত কথা পাতিছোঁ। কিন্তু ডিচিশ্যন মেকাৰটো কোন, কোনে সিদ্ধান্তটো ল'ব, সেইটোহে মূল কথা। মানে এতিয়া দলত সিদ্ধান্ত ল'ব পৰা মানুহ ৰ'ব, মই সেইটোৱে বিচাৰি আছোঁ, সিদ্ধান্তটো কোনে ল'ব? নিশ্চয়কৈ এয়া মই অন্তিমটো প্ৰশ্ন আপোনাৰ পৰা জানিব বিচাৰিম। যিহেতু আপোনাৰ অৱসৰৰ যিটো আপোনাৰ সিদ্ধান্ত আছিলে সেয়া বৰ্তমান স্থগিত হৈ পৰিছে, কিন্তু অনাগত সময়ত পুনৰ আপোনাৰ একেদৰে খৰব হৈ থাকিবনে? আৰু হিন্দুৰ সপক্ষে মাত মাতাৰ কাৰণে আপুনি আজি টাৰ্গেট হৈ পৰিছে? চাওক, মই ভাৰতীয় জনতা পাৰ্টি 1991 জইন যেতিয়া কৰিলোঁ একমাত্ৰ এটা কাৰণে জইন কৰিছোঁ, এইটো হ'ল হিন্দুত্ব। আৰু হিন্দুত্ব কোনো বেয়া নহয়, কাৰণ হিন্দুত্ব থাকিলে এই দেশ চেকুলাৰ হৈ থাকিব, হিন্দুত্ব থাকিলে তেতিয়াহে সবকে সাথ সবকে বিকাশ সবকে বিশ্বাস হৈ থাকিব, আৰু নহ'লে ইছলামিক ৰাষ্ট্ৰ হৈ যাব। আৰু ইছলামিক ৰাষ্ট্ৰ হৈ গ'লে সবকে সাথ সবকে বিকাশ আৰু সবকে বিশ্বাস একদম হেৰাই যাব। সেইকাৰণে হিন্দুত্ব আমাৰ প্ৰধান দায়িত্ব, তাক মানে স্থাপিত কৰা, ৰাম ৰাজ্য স্থাপিত কৰা হ'ল আমাৰ মূল উদ্দেশ্য। ৰাম ৰাজ্য যেতিয়া স্থাপিত হ'ব তেতিয়া আমি ক'ব পাৰিম যে বিজেপি সঁচাকৈ আমি ৰাইজক চৰকাৰ ভালকৈ দিব পাৰিছোঁ। সেইকাৰণে মই যুঁজ দি গৈ আছোঁ, যুঁজ দি গৈ থাকিম। মানে আগৰ দৰে খৰব দেখা পাব, 100% খৰব দেখা পাব। মই যেনেকৈ মাত মাতি যাওঁ
মোৰ অন্তৰৰ কথা যেনেকৈ মই কৈ যাওঁ, মোৰ কৰ্মীসকলৰ যিসকল দুখৰ কথা মই কৈ যাওঁ, মোৰ ৰাষ্ট্ৰৰ কথা, মোৰ জাতিৰ কথা যেনেকৈ কৈ যাওঁ, মই এতিয়াও কৈ যাম আৰু সদায় কৈ যাম। বিসম্বাদ কৰি উপমুখ্যমন্ত্ৰীৰ পদ হেৰুৱাবলগীয়া হ'ল শচীন পাইলটৰ। ৰাজস্থান কংগ্ৰেছৰ সভাপতি পদৰ পৰাও অপসাৰিত হ'ল পাইলট। কেৱল ইমানেই নহয়, পাইলটৰ সৈতে সকলো বিসম্বাদী কংগ্ৰেছ দলৰ পৰা বহিষ্কাৰৰ প্ৰস্তাৱ ল'লে কংগ্ৰেছ বিধায়িনী দলে। ৰাজস্থানৰ ৰাজনীতিৰ নতুন মোড়, শচীন পাইলটে হেৰুৱালে উপমুখ্যমন্ত্ৰীৰ পদ। ৰাজস্থান কংগ্ৰেছৰ সভাপতি পদৰ পৰাও অপসাৰণ, দলৰ পৰাও বহিষ্কাৰৰ প্ৰস্তাৱ ল'লে কংগ্ৰেছ বিধায়িনী দলে। পাইলটৰ সৈতে সকলো বিসম্বাদীক বহিষ্কাৰৰ প্ৰস্তাৱ। তিনি মাহৰ পূৰ্বে বন্ধু জ্যোতিৰাদিত্য সিন্ধিয়াই যি পথ অনুসৰণ কৰি কংগ্ৰেছ ত্যাগ কৰিছিল, সেই একেই পথেৰেই গতি কৰিছে শচীন পাইলটেও। এনে চৰ্চা চলি থকাৰ সময়তেই ৰাজস্থান প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদকগৰাকীয়ে স্পষ্ট কৰি দিয়ে যে বৰ্তমান শচীন পাইলট বিজেপিৰ সদস্য। ইতিমধ্যে শচীন পাইলটৰ সমৰ্থনত থকা বিধায়কসকলে কংগ্ৰেছ নেতৃত্বৰ পৰা দূৰত্ব অৱলম্বন কৰিছে। वो बीजेपी के हाथों में खेल रहे हैं। ऐसे वक्त में किसी की हिम्मत होना सरकार गिराने की, आप सोचिए दुर्भाग्यपूर्ण है कि नहीं। শচীন পাইলটেও ঘোষণা কৰিছে চৰকাৰৰ সংকটত পেলাব পৰা সংখ্যাগরিষ্ঠতা তেওঁৰ হাতত আছে। ইতিমধ্যে দিল্লীত বাহৰ পাতি থকা পাইলটৰ হাতত 30 গৰাকী বিধায়কৰ সমৰ্থন থকাৰ কথা সদৰি কৰিছে। ইফালে এনে অচলাৱস্থাৰ বাবে কংগ্ৰেছ বিধায়িনী দলৰ এক ৰুদ্ধ দুৱাৰ বৈঠক অনুষ্ঠিত হয় জয়পুৰত। ইতিমধ্যে কংগ্ৰেছ সূত্ৰই দাবী কৰা অনুসৰি 109 গৰাকী বিধায়কৰ সমৰ্থন আছে মুখ্যমন্ত্ৰী অশোক গেহলটলৈ। নেশ্যনেল ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। দিনটোৰ শিৰোনামত লৈছো চমু বাণিজ্যিক বিৰতি। সংগীতৰ সমান্তৰালকৈ এইবাৰ শিক্ষাৰ ক্ষেত্ৰতো উজ্বলি উঠিল কণ্ঠশিল্পী নাহিদ আফ্ৰিন। সংগীতৰ যাদুৰে দেশৰ লাখ লাখ জনতাৰ হৃদয় জিনিবলৈ সক্ষম হোৱা নাহিদ আফ্ৰিনে CBSEৰ দ্বাদশ শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাত 96.4% নম্বৰ লাভ কৰি উত্তীৰ্ণ হৈছে। গুৱাহাটীৰ নাৰেঙ্গীৰ আৰ্মি পাব্লিক স্কুলৰ পৰা নাহিদ অৱতীৰ্ণ হৈছিল দ্বাদশ শ্ৰেণীৰ পৰীক্ষাত। আগন্তুক দিনত সফল সংগীত শিল্পীৰ সমান্তৰালকৈ এগৰাকী সফল চিকিৎসক হোৱাৰ আশা মনত পুহি ৰাখিছে বিজ্ঞান শাখাত উত্তীৰ্ণ হোৱা নাহিদে। নাহিদৰ এই সাফল্যৰ খবৰ বিয়পি পৰাৰ পিছতেই সংগীত জগতৰ শিল্পীসকলৰ লগতে বিভিন্ন দল সংগঠনে জনাইছে শুভেচ্ছা। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও ফোনযোগে নাহিদক জনালে শুভকামনা। নিউজ 18 চেনেলৰ জৰিয়তে সমূহ অসমবাসী ৰাইজ তথা ভাৰতবাসী ৰাইজক মই বহুত বহুত ধন্যবাদ জনাইছোঁ আপোনালোক সকলোৰে আশীৰ্বাদৰ বাবে। আৰু অনুভৱৰ কথা যিহেতু সুধিছে, যথেষ্ট খুব ভাল লাগিছিলে ৰিজাল্টটো পাই। প্ৰথম ৰিজাল্ট মোৰ মায়ে পালে, গতিকে মায়ে যেতিয়া জনালে মোৰ মাৰ্কছখিনি আৰু পাৰ্চেণ্টেজ মোৰ নিজৰে বিশ্বাস হোৱা নাছিল যে মই 96.4% পাইছোঁ বুলি। গতিকে খুব ভাল লাগিছে, মা দেউতাও যথেষ্ট সুখী আৰু মা দেউতা সুখী কাৰণে মই সুখী। আৰু মই মেডিকেল এণ্ট্ৰেন্স দিম আৰু পালেতো ভালে কথা, ইয়াতে থাকি পঢ়িম আৰু মেডিকেল। আৰু যদি নাপাওঁ বেকআপ অপশ্যন থাকিব লাগে সকলোৰে নহয় জানো, গতিকে মই বেকআপ অপশ্যন এনেই ৰাখি থৈ দিছিলোঁ। আৰু অলৰেডি মই এডমিশ্যন লৈ থৈছোঁ বেংগালোৰ খ্ৰাইষ্ট ইউনিভাৰ্চিটিত, তাতে মই ট্ৰিপল অনাৰ্চ ইন চাইক'লজি, ইংলিছ আৰু মিউজিকত কৰিম। খুরিল কেনি নিয়রে ফুল, এপাহ ফুলিল এপাহ খুরিল কেনি, জেনি যাই বলাকাই, জেনি যাই বলাকাই, মেঘ কাগজতে নে দেখার খাটানি, নিয়রে ফুল এপাহ ফুলিল এপাহ খুরিল কিনি। ধন্যবাদ নাহিদ আফ্রিনলৈ আমি জনাইছো অভিনন্দন শুভকামনা।
এটা নহয় কাজিরঙা রাষ্ট্রীয় উদ্যানত আছে তিনিটা সোণালী বাঘ। বন বিষয়া প্রবীণ কাসুয়ানে সোণালী বাঘক লৈ করা মন্তব্যক নচ্ছাত করে স্পষ্ট করিলে যে কাজিরঙাত এগৰাকী গবেষণা বিষয়াই কাজিরঙাত আছে তিনিটাক সোণালী বাঘ, কিন্তু কিয় সোণালী হয় ঢেকিয়াপুটিয়া বাঘৰ বৰণ। সোণালী বাঘ কাজিরঙাত বিচরণ করেছে সোণালী বাঘে। ভারতীয় বন সেবা বিষয়া প্রবীণ কাসুয়ানে সোশিয়াল মিডিয়াত প্রকাশ করেছিল সোণালী বাঘর ছবি, উল্লেখ করেছিল এয়া ভারতত উপলব্ধ একমাত্র সোণালী বাঘ। কাজিরঙাত এই বাঘর ফটো তুলিছিল ওয়াইল্ড লাইফ ফটোগ্রাফার ময়ূরেশ হেনরে। কিন্তু প্রবীণ কাসুয়ানর ভারতর একমাত্র সোণালী বাঘ বলে করা মন্তব্যক নচ্ছাত করেছে কাজিরঙা রাষ্ট্রীয় উদ্যানের গবেষণা বিষয়া রবীন্দ্রনাথ শর্মায়। শর্মার মন্তব্য, সোণালী রঙের দরে অতি কমেও আর তিনটা বাঘ আছে কাজিরঙা রাষ্ট্রীয় উদ্যানত। 2014 সনের পর প্রতিটি বাঘর জরিপত ক্যামেরাত বন্দী হয়েছে সোণালী বাঘর ছবি। গোল্ডেন টাইগার উই হ্যাভ আইডেন্টিফাইড অর উই হ্যাভ নেম দ্যাট কাজি 106 ফিমেল টাইগার। সি ওয়াজ ফার্স্ট ক্যামেরা থ্রেফট ইন 2014 অ্যান্ড সিন্স দেন এভরি ইয়ার উই হ্যাভ ক্যামেরা ট্রেপ দ্যাট কাজি 106। ইফ ইউ কল দ্যাট গোল্ডেন টাইগার দেন কাজিরঙা হ্যাজ অ্যাটলিস্ট অ্যানাদার থ্রি মোর টাইগার বিকজ উই হ্যাভ ফটোগ্রাফিক রেকর্ড অফ সেম কালারেশন অফ ফোর টাইগার্স। গবেষণা বিষয়াগৰাকীৰ মন্তব্য, সোণালী বাঘ দুষ্প্ৰাপ্য নহয়, জেনেটিক কাৰণতে সোণালী হয় ঢেকিয়াপতীয়া বাঘৰ বৰণ। ইফ ইউ ৱান্ট টু কল গোল্ডেন টাইগাৰ দেন কাজিৰঙা হেভ ফোৰ টাইগাৰ্ছ, ফোৰ গোল্ডেন টাইগাৰ্ছ এণ্ড দেছ কালাৰ এভাৰিয়েশ্যন লাইট য়েল' কালাৰ এণ্ড এজ ৱেল এজ দেট ষ্ট্ৰাইপছ দেট অলছ' ইন লাইট ব্লেক দেট ইজ কজ বাই ৰিচেছিভ জিনছ। নাহৰ ফুটুকি বাঘৰ বৰণ সলনি হৈ ঘুঙলৈ পৰিণত হোৱাৰ দৰে ঢেকিয়াপতীয়া বাঘৰ শৰীৰৰ হালধীয়া আৰু ক'লা বৰণৰ ঢেকিয়াপাতৰ দাগৰ ৰূপান্তৰ হৈ সোণালী বৰণৰ হয়। চিৰিয়াখানাত দেখিবলৈ পোৱা বগা বাঘৰ দৰেই এক পৰিঘটনা বুলি মন্তব্য কৰিলে ৰবীন্দ্ৰনাথ শৰ্মাই। ইন দ্য হোল এৰিয়া একচুৱেলি কণ্টেইনছ মোৰ দেন 13+15 এডাল্ট টাইগাৰ, 13 এডাল্ট মেল এণ্ড 15 এডাল্ট টাইগাৰ্ছ। So I don't think it is interbreeding by compulsion. কাজিরঙার পর বিতুপন বড়া রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। বানত প্লাবিত কাজিরঙা রাষ্ট্রীয় উদ্যানত গড়র রুদ্রমূর্তি। বানত দিক বিদিক হেরুয়া এটা খঙাল গড়র আক্রমণত আহত হল এগৰাকী ফটো সাংবাদিক। জলমগ্ন কাজিরঙার বাতরি সংগ্রহ করবলে যাওয়ার সময়তেই ফটো সাংবাদিকগৰাকীক আচম্বিতে আক্রমণ করলে গড়টোয়ে। আৰু ভাস কৰা আপোনালোকক সেই পৰিৱেশ দেখুৱাই আছে এই মুহূৰ্তত। কাজিৰঙাত উগ্ৰ ৰূপ গড়ৰ বাতৰি সংগ্ৰহ কৰি থকা অৱস্থাত হঠাতেই গড়টোৱে চোঁচালয় মানুহলৈ। সেই স্থানত থকা সকলো পলাই সাৰিবলৈ সক্ষম হয়। ঘটনাৰ সময়ত উপস্থিত থকা বনকৰ্মীয়ে 12 গুলি ফুটাইছিল, কিন্তু 2 গুলিহে ফুটিল, তাকো শব্দই নোলাল বুলিও অভিযোগ উঠিছে। ফরেস্টর মানুষ আসিলে, দুজন আসিলে, হেৰি ফায়ারিং করেছে, 12 গুলি মারিছো বুলি কৈছে। কেটা ফুটিলে? 2টায়ে ফুটিছে, বাকি নাই ফুটা। নুফুটিলে? নাই। এই তারপর গড়টো কি করিলে? গড়টো এই ক্যামেরাম্যান এজনক মারি দিছে বুলি। কাজিরঙার পৰা বিতুপন বৰা, নিউজ 18, অসম নর্থ ইষ্ট। বন্যপ্রাণী অভয়ারণ্যলৈ উন্নীত করা হব পবা সংরক্ষিত বনাঞ্চলক, এই ঘোষণা করলে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে। অসম তথা ধেমাজি জেলার জৈব বৈচিত্রতার অন্যতম প্রাণকেন্দ্র পবা সংরক্ষিত বনাঞ্চল। মুখ্যমন্ত্রীগৰাকীয়ে জুনাইত ধেমাজি, লখিমপুর আর মাজুলী জেলার উচ্চপদস্থ বিষয়াবর্গর সঙ্গে বানপানী আর কোভিড-19 পরিস্থিতির সম্পর্ক অনুষ্ঠিত করে এক পর্যালোচনা বৈঠক, আর এই বৈঠকত ঘোষণা করে পবা সংরক্ষিত বনাঞ্চলক অভয়ারণ্যলৈ উন্নীত করার কথা। বিভাগের বিষয়া কর্মচারীসকলক মই নির্দেশ দিছো যাতে যতেই
মথাউৰি ভাঙিছে বা খহনীয়া হৈছে তাত ততাতৰিয়াকৈ স্থানীয় ৰাইজৰ সহযোগত মেৰামতি কাম তেখেতসকলে সম্পূৰ্ণ কৰিব লাগে। আৰু জুনায়ত আমি সকলোৱে জানো আমাৰ অসমৰ গৌৰৱ ইয়াত ৰেইন ফৰেষ্ট যিখন আছে পবা, এই পবা ৰিজাৰ্ভখন আমি সংৰক্ষণ কৰিব লাগিব। আৰু এই অঞ্চলৰ ৰাইজৰ দীৰ্ঘদিনীয়া দাবী আছে যে এই পবা ৰিজাৰ্ভক আগন্তুক দিনত ইয়াক ৱাইল্ড লাইফ চেংচুৰী হিচাপে ঘোষণা কৰিব লাগে। গতিকে মই স্থানীয় ৰাইজৰ দাবীৰ প্ৰতি সমৰ্থন জনাই এই পবা ৰিজাৰ্ভখনক আগন্তুক দিনত ৱাইল্ড লাইফ চেংচুৰী হিচাপে ইয়াক সংৰক্ষণ কৰা হ'ব বুলি মই আজি বিশেষভাৱে আপোনালোকক জানিবলৈ দিছোঁ। বোকাখাট আৰক্ষীৰ জালত চাৰি আছু নেতা। ডকাইতি আৰু অপহৰণ কাণ্ডত জড়িত থকাৰ অপৰাধত বোকাখাট আৰক্ষীক গ্ৰেপ্তাৰ কৰে এই আছু নেতাকেইজনক। ডকাইতি আৰু অপহৰণ কাণ্ডত জড়িত থকাৰ অভিযোগত ৰঙাঘৰ ধুমাল চাৰি আছু নেতা। বোকাখাট আৰক্ষীৰ জালত পৰা এই চাৰি আছু নেতা ক্ৰমে আছুৰ গোলাঘাট জিলাৰ সহকাৰী সম্পাদক দীপাংকৰ হাজৰিকা, বোকাখাট আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি দীপ ঠাকুৰীয়া, প্ৰাক্তন আঞ্চলিক সম্পাদক প্ৰীতম বৰা আৰু মহকুমা ছাত্ৰ সন্থাৰ সদস্য ৰাহুল বৰা। এটা গুটখা বেপাৰী চক্ৰই তেজপুৰৰ পৰা গোলাঘাটলৈ আনি আছিল এগাৰী গুটখা। এই খবৰ আছিল আৰক্ষীৰ হাতত, সেয়ে অসামৰিক সাজত গুটখাৰ বাহন ধৰিবলৈ বোকাখাটত পূৰ্বৰে পৰা খাপ পিটি ৰৈ আছিল আৰক্ষীৰ এটা দল। পিছে আৰক্ষীতকৈ চালাক চতুৰ আছু নেতাৰ দলটোৱে আৰক্ষীয়ে ধৰাৰ আগতেই সম্পূৰ্ণ ফিল্মী কায়দাৰে এখন চুইফ্ট বাহনেৰে আগভেটি ধৰে গুটখাৰ বাহন, আৰু ইয়াৰ পিছতেই চালক হেণ্ডিমেনক নমাই চিলনীয়ে থপিওৱা দি থপিয়াই গুটখাৰ বাহনখন লতাবাৰীত তেওঁলোকে চাৰিজনে মিলি গাড়ীখন ইণ্টাৰচেপ্ট কৰিছিলে। তাৰে দুজনে এই গাড়ীখন এটা নিজান জেগালৈ লৈ গৈছিলে আৰু ড্ৰাইভাৰ আৰু হেণ্ডিমেনক প্ৰীতম জ্যোতি বৰা আৰু ৰাহুল বৰা এই দুজনে এটা জেগালৈ লৈ গৈছিলে। আমি পাছতকৈ তেওঁলোকৰ পৰা এই ড্ৰাইভাৰ আৰু হেণ্ডিমেনক উদ্ধাৰ কৰিলোঁ আৰু তেওঁলোকৰ লগত গাড়ীখনো চিজ কৰিছোঁ। তেওঁলোকৰ বোকাখাট PS 211 2020 কেছত আমি ৰেজিষ্টাৰ কৰিছোঁ আণ্ডাৰ ছেকশ্যন 365 মানে কিডনেপিং আৰু 392 ৰবাৰী, আৰু তেওঁলোকক আমি এতিয়া জুডিচিয়েল কাষ্টডিলৈ প্ৰেৰণ কৰিছোঁ। আমি প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যন গম পাইছোঁ তেওঁলোকে কিছুমান পোষ্ট লৈ আছিলে আছুৰ লগত ৰিলেটেড লোকেল পোষ্ট কিছুমান আছিলে। পিছে এই সমগ্ৰ দৃশ্য বন্দী হৈ ৰয় আৰক্ষীৰ কেমেৰা। ইয়াৰ পিছতেই গাড়ীৰ চালক আৰু হেণ্ডিমেনৰ এজাহাৰৰ ভিত্তিত চাৰিও আছু নেতাকে গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে প্ৰেৰণ কৰে জেল হাজতলৈ। অৱশ্যে গুটখা পৰিবাহী বাহনখনৰ ওপৰত এই পৰ্যন্ত ব্যৱস্থা লোৱা নাই আৰক্ষীয়ে। বোকাখাটৰ পৰা প্ৰদ্যুত মহন্ত, News18 অসম নৰ্থ ইষ্ট। ক্ষণিক সময়ৰ বাবে দিনটোৰ শিৰোনামত লৈছোঁ আন এটি চমু বাণিজ্যিক বিৰতি।